অবদান জিয়াই ৰাখিবলৈ আজিৰ প্ৰজন্মৰ এয়া প্ৰয়াস। জাতীয় কৃষ্টি সংস্কৃতিয়ে পুনৰ জীপাল কৰিলে যোৰহাট। নৱৰসৰ সমাহাৰ ঘটাই মঞ্চস্থ কৰা হ'ল অংকীয়া নাট। দৰ্শকৰ দৃষ্টি মঞ্চতে থৰ হৈ ৰ'ল। গুৰুজনাৰ আধ্যাত্মিক চিন্তা দৰ্শন, সুগভীৰ ব্যক্তিত্ব তথা সৃজনীশীল প্ৰতিভাৰ অনন্য স্বাক্ষৰ বহন কৰা অংকীয়া নাটসমূহ অসমৰ জাতীয় কৃষ্টি সংস্কৃতিৰ লোকনৃত্যানুষ্ঠান। আমাৰ এই সংস্কৃতি সময়ৰ গতি যাতে উত্তৰ প্ৰজন্মই জীয়াই ৰাখিব পাৰে তাৰ বাবে বিভিন্নজনে বিভিন্ন অৱদান আগবঢ়াই আহিছে। বহুতৰ মাজতে একক আৰু অনন্য ৰূপে সত্ৰীয়া সংস্কৃতিক জিলিকাই তুলিছে নৃত্যাঞ্জলিয়ে। গ্ৰীষ্মকালীন বিভিন্ন কৰ্মশালাৰ লগতে অংকীয়া নাটৰ কৰ্মশালাই চৌদিশে অসমৰ বৰ্ণাঢ্য সংস্কৃতিক এক নতুন ৰং সানিলে। কিদৰে অনুষ্ঠানটোৱে ছাত্ৰ ছাত্ৰীসকলক গুৰুজনাৰ অৱদানসমূহৰ কাষলৈ লৈ গ'ল, চাওঁ আহক আমাৰ এক গ্ৰাউণ্ড ৰিপৰ্ট। উত্তৰ প্ৰজন্মৰ মাজত প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ উদ্দেশ্যে ভাৰত চৰকাৰৰ সাংস্কৃতি পৰিক্ৰমাৰ উদ্যোগত নৃত্যাঞ্জলি কুশল নগৰৰ সহযোগত তথা যোৰহাট প্ৰশাসনৰ সহযোগত দহদিনীয়াকৈ অংকীয়া নাটৰ কৰ্মশালা আয়োজন কৰা হৈছিলে আৰু আজি সামৰণি অনুষ্ঠান। ইতিমধ্যে দেখা গৈছে যে এক যোৰহাট জিলাৰ এয়া জয়হিন্দ থিয়েটাৰ হলৰ এই মঞ্চ যেন দ্বিতীয় বৃন্দাবনলৈ পৰিণত হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে উত্তৰ প্ৰজন্ম বহুকেইজনে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ গ্ৰীষ্মকালীন কৰ্মশালা তেওঁলোকে শিকি আহিছিলে, কিন্তু এয়া যি আমাৰ গুৰুজনাৰ সৃষ্টিৰাজি, সেই সৃষ্টিৰাজি খুব সুন্দৰভাৱে আমাৰ পৰৱৰ্তী সময়ছোৱাত ধৰি ৰাখিবৰ কাৰণে যি এই আপ্ৰাণ চেষ্টা কৰিছিলে এয়া যেন এক পূৰ্ণতা পূৰা পৰিলক্ষিত হৈছে। সকলোৰে মুখমণ্ডল দেখিবলৈ পোৱা গৈছে, খুব সুন্দৰভাৱে গীত নাট নৃত্যত চন্দ্ৰত সকলোখিনি একদম এটা আপ্ৰাণ চেষ্টা ধৰি পেলাই সকলোৱে নৃত্য কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু নৃত্যাঞ্জলি কথা যদি কওঁ, নৃত্যাঞ্জলি এনেকুৱা এটা অনুষ্ঠান যি বিগত সময়ছোৱাত অসমৰ সাংস্কৃতিক জগতখনৰ গুৰুজনাৰ সৃষ্টিৰাজিখিনিক আগবঢ়াবৰ কাৰণে তেওঁলোকে বহুতোখিনি কাম কৰি আহিছে আৰু এইবাৰো তাৰ কোনো ব্যতিক্ৰম নহয়। মোৰ লগত কেমেৰা পাৰ্চন সতীৰ্থ সুৰজ আছে, সুৰজে খুব আন্তৰিকতাই দেখুৱাব। মাজত দেখিবলৈ পোৱা গৈছে আমাৰ বৃন্দাবন যেন পৰিলক্ষিত হোৱা এই ঠাইতে শ্ৰীকৃষ্ণৰ চৌপাশে কিদৰে গোপীয়ে আনন্দত আত্মহাৰা হৈ প্ৰাণ ঢালি নৃত্য কৰিছে সেয়া পৰিলক্ষিত হৈছে। আৰু এয়াই হৈছে আমাৰ অসমৰ কলা সংস্কৃতি, যাক খুব শুদ্ধভাৱে ধৰি ৰাখিবৰ ক্ষেত্ৰত কৰ্মশালাৰ জৰিয়তে অ আ ক খ শিকনিৰ জৰিয়তে তেওঁলোকক খুব শুদ্ধভাৱে আগবঢ়াই দিয়াৰ কাৰণে যি এই চেষ্টা, সেই চেষ্টাই যথেষ্টখিনি অনাগত সময়ছোৱাত এক আশাৰ ফল কঢ়িয়াই আনিব বুলি ক'ব পৰা যায়। অঞ্জলি
বৰবৰা বৰঠাকুৰ অসমৰ সাংস্কৃতিক জগতৰ এখন বহুতৰে চিনাকি মুখ যি সত্ৰীয় নৃত্যৰ লগতে ভাৰতনাট্যমত বিশাৰদ লাভ কৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান আমাৰ ৰাজ্যৰ বাহিৰতো বহুকেইটা অনুষ্ঠানৰ লগত জড়িত হৈ অসমৰ সাংস্কৃতিক জগতখনৰ গুৰুজনা অমৰ সৃষ্টিৰাজিক প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ ক্ষেত্ৰত যি অহোপুৰুষাৰ্থ কৰিছে সেয়ে উত্তৰ প্ৰজন্মক এক নতুনৰ দিশলৈ আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত এক পথ প্ৰদৰ্শক হিচাপে পৰিগণিত হোৱাত সহায় কৰিছে। এয়া আমাৰ ফ্ৰেমত সংযুক্ত হৈছে অঞ্জলি বাইদেউ আৰু বিগত 10 দিনীয়াকৈ যি আপুনি কৰ্মশালা আয়োজন কৰিছে তাৰে হয়তো চানেকি বহন কৰিছে এয়া পাছফালে থকা ছাত্ৰ ছাত্ৰীসকলৰ মাজত। কেনেকুৱা ধৰণে আয়োজন কৰিলে, আপুনি কিমান দূৰ সফল হৈছোঁ বুলি ভাবে? আচলতে এই আয়োজন অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত নৃত্যাঞ্জলি কুশলনগৰ আৰু যোৰহাট জিলা প্ৰশাসনৰ সহযোগতে এই গ্ৰীষ্মকালীন কৰ্মশালাটি অনুষ্ঠিত হৈছিলে। বাহনা বালক বিদ্যালয়ৰ সমষ্টি অনুযায়ী কৰ্মশালা অনুষ্ঠিত হৈছিলে। কিছুমান জেগাত হয়তো তৰ্ক আবৃত্তি, ক'ৰবাত গীত, কিবা নৃত্য, আৰু আমাৰ ভাগত পৰিছিলে অংকীয়া নাট। আমি এই 10টা দিনত 80তকৈও অধিক ছাত্ৰ ছাত্ৰীৰ লগত একেলগে কটালোঁ, অধিক সময় কটাবলৈ খুব ভাল লাগিলে। মহাপুৰুষজনাৰ যি সৃষ্টি, সেই সৃষ্টিৰে যি সাম্যক জ্ঞান দিবলৈ চেষ্টা কৰিছিলোঁ আৰু অংকীয়া নাট কেলিগোপালৰ মাজলৈ ল'ৰা ছোৱালীখিনিক লৈ যাবলৈ চেষ্টা কৰিছিলোঁ। আৰু আজিৰ যি ইয়াৰ এটা আভাস প্ৰদৰ্শন কৰা হৈছে যোৰহাট ৰজান জয়হিন্দ থিয়েটাৰ প্ৰেক্ষাগৃহত, এই 10 দিনীয়া গ্ৰীষ্মকালীন কৰ্মশালাটিৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত হৈছে ইতিমধ্যে আপোনালোকে দেখিছে। আৰু এই সুযোগতে মই অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ অসমৰ চুকে কোণে গাঁৱে ভূঞে থকা সকলো ছাত্ৰ ছাত্ৰীয়ে পঢ়াৰ লগতে শৈক্ষিক দিশৰ লগতে যে তেওঁলোকে সাংস্কৃতিক দিশতো আগবাঢ়ি যাওক, তেতিয়াহে আমাৰ আধ্যাত্মিকতা জড়িত হৈ থাকিলে ল'ৰা ছোৱালীসকল সমানে সফল হ'ব পাৰিব। এই ক্ষেত্ৰত চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিলে আমি বাৰুকৈ উপকৃত হৈছোঁ আৰু খুব ভাল লাগিছে মোৰ জড়িত হ'বলৈ পাই, কিয়নো নৃত্যাঞ্জলি আমাৰ প্ৰত্যেক বছৰতে আমি অংকীয়া নাটৰ কৰ্মশালা কৰি আহিছোঁ। এইবাৰ যিহেতু যোৰহাট জিলা প্ৰশাসনে সহযোগিতা আগবঢ়াইছে, আমি আৰু এটা সহায় পাইছোঁ। গতিকে খুব সুন্দৰকৈ এটা 10 দিন আমি কটালোঁ, আজি আমাৰ সামৰণি অনুষ্ঠান। আৰু মই এই পাহতে সকলোলৈ আপোনালোকলৈ ধন্যবাদ জনাইছোঁ, আমাৰ ছাত্ৰ ছাত্ৰীসকল যি প্ৰচাৰ দিছে আপোনালোকে, আৰু সকলোৱে জনাটো খুব দৰকাৰ। ছাত্ৰ ছাত্ৰীসকলে মহাপুৰুষজনাৰ যি সৃষ্টি, তেওঁলোকৰ যি আধ্যাত্মিকতা, গায়ন বায়ন, অংকীয়া নাটৰ কথা, ব্ৰজাৱলীৰ ভাষা, অভিনয়, ৰস আদি আটাইকেইটা বিষয়লৈ আমি ছাত্ৰ ছাত্ৰীক কিছু সাম্যক জ্ঞান দিব চেষ্টা কৰিছিলোঁ। খুব সুন্দৰ আৰু সাৱলীলভাৱে আপুনি শিকালে আৰু তাৰে হয়তো ইমান সুন্দৰকৈ প্ৰদৰ্শন কৰিছে মাত্ৰ 10টা দিন। আৰু এই 10টা দিনত আচলতে ইমান এটা বৃহৎ বিষয় আচলতে সামৰি পেলাই শিকাই দিয়াটো ইমান সহজ নহয়, কিন্তু আপোনাৰ যি সান্নিধ্যত আমাৰ নৱপ্ৰজন্মই এক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত নতুনৰ বাট দেখা পাইছে, সেয়ে আমাৰ অসমীয়া কৃষ্টি সংস্কৃতিক আৰু এধাপ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াব। আপুনি চাই আছে আসাম ফ্লাশ, ডিস্কভার ডিভাইন।